my dear friends and students. আজি মই এই ভিডিঅ'টোত ক্লাছ 10 মেথছৰ চেপ্টাৰ 8 ৰ এক্সাৰসাইজ 8.4 ত ব্যৱহাৰ হোৱা সকলো কেইটা সূত্ৰৰ বিষয়ে আলোচনা কৰিম আৰু ইয়াৰ আগৰ ভিডিঅ'বোৰত মই এক্সাৰসাইজ 8.1 8.2 আৰু 8.3 কৰাই দি দিছো যিকেইটা লিংক তোমালোকে ভিডিঅ'টোৰ ডেসক্ৰিপচনত পাই যাবা এতিয়া চোৱা এক্সাৰসাইজ 8.4 টো ষ্টাৰ্ট কৰাৰ আগতে আমি সকলো কেইটা সূত্ৰ আমাৰ শিকা থাকিব লাগিব তেতিয়া হলে আমি এক্সাৰসাইজ 8.4 টো কৰিলে বুজিব পাৰিম এতিয়া চোৱা এই এক্সাৰসাইজত ব্যৱহাৰ হোৱা সকলো কেইটা সূত্ৰৰ বিষয়ে ইয়াতে ডিসকাস কৰি আছো চোৱা 1 নম্বৰ সূত্ৰ 1 নম্বৰত আমি এক্সাৰসাইজ 8.1 টো কৰোতে শিকিছিলো যে লক বক আৰু লব এটো আমি এক্সাৰসাইজ 8.1 কৰোতে সকলো কেইটা অংকত লাগিছিল লক বক লব সো লক মানে আমি সাইন লিখিছিলো বক মানে cos লিখিছিলো আৰু লব মানে tan লিখিছিলো tan এতিয়া সোয়া সাইনৰ উল্টা cosec আছিল মানে লক যদি সাইন হয় ক ল হ'ব cosec সাইনৰ বিপৰীতে আছিল cosec আৰু সোয়া cos বক হলে কব মানে এবোৰ সোয়া লক মানে লম্ব বাই কৰ্ণ বক মানে ভূমি বাই কৰ্ণ লব মানে লম্ব বাই ভূমি মানে লয় লম্ব বুজাইছে বয় ভূমি বুজাইছে ইয়াতে বয় ভূমি কয় কৰ্ণ এতিয়া ভূমি বাই কৰ্ণ হলে cos হৈছিল তেনেহলে কৰ্ণ বাই ভূমি মানে কৰ্ণক ওপৰত উঠাই দিলে ভূমিক তলত নমাই দিলে এটো cosৰ বিপৰীতে sec হৈছিল তাৰ পিছত ভূমিক ওপৰত উঠাই দিলে লম্বক তলত নমাই দিলে tanৰ বিপৰীতে cot হৈছিল এটো আমি শিকিছিলো এতিয়া ইয়াৰ পৰা সোয়া সূত্ৰ কেইটামান হ'ব সূত্ৰ কি হ'ব পাৰে সোয়া সাইনৰ বিপৰীতে আছে cosec তেনেহলে আমি sin থিতাক লিখিব পাৰিম 1/cosec থিতা সো এইটো এটা সূত্ৰ সাইনৰ বিপৰীতে cosec আছে আকৌ আমি cosecক লিখিব পাৰিম সোয়া cosecৰ বিপৰীতে sin আছে নহয় লক হলে sin কল হলে cosec তেনেহলে cosecক আমি এনেকুৱা লিখিব পাৰিম cosec থিতা ইকুৱেল এটো সস থিতা হ'ব cosec থিতা ইকুৱেল 1/sin থিতা লিখিব পাৰিম এনেকুৱা সব কেইটাত সোয়া cosৰ ক্ষেত্ৰত সোয়া cosৰ বিপৰীতে আছে sec তেনেহলে আমি cosৰ ক্ষেত্ৰত লিখিব পাৰিম cos থিতা ইকুৱেল 1/sec থিতা সো এতিয়া secৰ বিপৰীতে থাকে নহলে আমি sec থিতা কো এনেকুৱা লিখিব পাৰিম sec থিতা ইকুৱেল 1/cos থিতা এনেকুৱা tanৰ ক্ষেত্ৰতো লিখিম আমি tan থিতা ইকুৱেল tanৰ বিপৰীতে cot আছে যেতিয়া 1/cot থিতা এতিয়া সোয়া cotৰ বিপৰীতে আকৌ tan তেনেহলে cot থিতা ইকুৱেল হ'ব 1/tan থিতা এতিয়া হৈ গৈছে এই ছয়টা শিকিব লাগিব সোয়া ইয়াৰ পৰা লক বক লবৰ পৰা এইকেইটা ওলাই গল মুখস্থ কৰি লবা এতিয়া 2 নম্বৰ সূত্ৰ আহিছে সোয়া tan থিতা এই সূত্ৰটো আমাৰ ইউজ হৈছে এক্সাৰসাইজ 8.3 tan থিতা ইকুৱেল sin থিতা বাই cos থিতা মুখস্থ কৰি লবা tan থিতা ইকুৱেল sin থিতা বাই cos থিতা এটো এক্সাৰসাইজ 8.3 ত ইউজ হৈছিল সো এক্সাৰসাইজ 8.1 2 3 তিনিটা এক্সাৰসাইজত যিমানটা সূত্ৰ এপ্লাই হৈছে সকলো কেইটা 8.4 ত এপ্লাই হ'ব আৰু নতুন কেইটা এপ্লাই হ'ব গতিকে আমি সবৰ বিষয়ে ইয়াতে ডিসকাস কৰি আছো 8.1 ত যিবোৰ লাগিছে 2 ত যিবোৰ লাগিছে 3 ত যিবোৰ আৰু 4 ত আৰু এডিশনালি আৰু কেইটামান ইউজ হ'ব সব আলোচনা কৰিম আৰু সোয়া এনেকুৱা লিখিব পাৰিবা তোমালোকে cot থিতাক লিখিব পাৰিবা cot থিতা ইকুৱেল cos থিতা বাই sin থিতা মনত ৰাখিবা সোয়া ভালদৰে ইয়াতে tanৰ উল্টা cot হয় ইয়াতে সোয়া tanৰ উল্টা cot তেনেহলে তাৰ ভ্যালু tanৰ ভ্যালু sin থিতা বাই cos থিতা হলে cotৰ ভ্যালু উল্টাই দিলে হৈ যাব কাৰণ tanৰ বিপৰীতে cot থাকে তেনেহলে tanৰ ভ্যালু উল্টালে cotৰ ভ্যালু হৈ যাব এনেকৈ মুখস্থ কৰি লবা শিকি লবা এটা 3 নম্বৰত সোয়া 3 নম্বৰত আমি এনেকুৱা লিখিম sin স্কয়াৰ থিতা প্লাস cos স্কয়াৰ থিতা ইকুৱেল 1 মনত ৰাখিবা sin স্কয়াৰ থিতা আৰু cos স্কয়াৰ থিতা প্লাস কৰিলে 1 হয় এটো এটা সূত্ৰ ইয়াৰ পৰা আৰু কেইটামান সূত্ৰ হ'ব সোয়া কেনেকুৱা
আমি যদি cos স্কয়াৰ থিতাক ৰাখি দিও আৰু সেই সাইডত আছে 1 এই প্লাসৰ sin স্কয়াৰ থিতাটো সেই সাইডত লৈ গলে মাইনাসৰ sin স্কয়াৰ থিতা হৈ যাব আৰু এটা সূত্ৰ বনিব আমি যদি এই sin স্কয়াৰ থিতা ৰাখি দিও sin স্কয়াৰ থিতা ৰাখো তেনেহলে এই প্লাসৰ cos স্কয়াৰ থিতাটো সেই সাইডত গলে 1 ৰ পৰা মাইনাস হৈ যাব 1 মাইনাস cos স্কয়াৰ থিতা সো এইটোৰ পৰা বনিছে এবাৰ মই সাইনক সেই সাইডত লৈ গৈছো মাইনাস sin স্কয়াৰ হৈছে এবাৰ cosক লৈ গৈছো cos মাইনাস cos স্কয়াৰ থিতা হৈছে এটো 3 নম্বৰ এতে 4 নম্বৰত সোৱা সো 4 নম্বৰত আমি লিখিছো 1 plus tan square theta equal sec square theta এটো মুখস্থ কৰি লবা এতি ইয়াৰ পৰা আৰু সূত্ৰ বনিব কেনেকুৱা সোৱা tan square theta যদি ৰাখি দিও tan square theta যদি ৰাখো হিসিৰত কি আছে sec square theta আৰু প্লাসৰ 1 টো হিসিৰত গলে -1 হৈ যাব আৰু এটা হ'ব কেনেকুৱা 1 যদি মই ৰাখো এই হিসিৰত আছে কি sec square theta আৰু এই tan square theta হিসিৰত লৈ গলে মাইনাস এটো theta হ'ব ইয়াতে minus tan square theta হৈ যাব সোয়া 1 plus tan square theta equal sec square theta এতিয়া এবাৰ এই প্লাসৰ 1 টো হিসিৰত লৈ গৈছো -1 হৈছে মানে tan square theta equal sec square theta -1 হৈছে এতিয়া এই 1 টো ৰাখিছো tan square theta হিসিৰত লৈ গৈছো সো 1 ৰাখিছো হিসিৰত অলৰেডি sec square theta আছে আৰু প্লাসৰ tan square theta হিসিৰত লৈ গৈছো minus tan square theta হৈছে মানে এনেকুৱা হৈছে সূত্ৰটো 1 equal sec square theta minus tan square theta তোমালোকে এনেকুৱা লিখিব পাৰিবা যে sec square theta minus tan square theta equal 1 মানে এনেকুৱা পালে 1 লিখিব পাৰিবা এতিয়া এটো 4 নম্বৰ সূত্ৰ গল এতিয়া 5 নম্বৰ সূত্ৰ ইয়াতে লিখি আছো সো 5 নম্বৰ সূত্ৰত লিখিবা 1 plus cot square theta তোমালোকে এইবোৰ শিকিব লাগিব নম্বৰটো মই এনেই দি আছো যাতে এটা সিস্টেমেটিকলি লিখো সো 5 নম্বৰত 1 plus cot square theta মই লিখিছো 1 plus cot square theta equal হ'ব cosec square theta cosec square theta শিকি লবা এতিয়া ইয়াৰ পৰা এটো যেনেকুৱা আৰু দুটা সূত্ৰ উলাইছে তাৰ পৰা আৰু দুটা সূত্ৰ উলাব পাৰিম যেনেকুৱা মই cot square theta ৰাখি দিও cot square theta হ'ব হিসিটোত আছে cosec square theta এতিয়া সো ইয়াতে +1 টো আছে হিসিটোত গলে -1 হৈ যাব এতিয়া সোহা আৰু এটা হ'ব কেনেকুৱা 1 টো ৰাখো এতিয়া 1 ৰাখি দিছো হিসিটোত cosec square theta আছে আৰু এটো theta হয় এই cot square theta টো মই হিসিটোত লৈ গলে কি হ'ব minus cot square theta হৈ যাব এবাৰ মই 1 ক লৈ গৈছো হিসিটোত cot square theta equal cosec square theta -1 হৈ গৈছে আৰু এবাৰ cot square theta ক লৈ গৈছো এনেকুৱা হৈছে যে cosec square theta minus cot square theta equal 1 এটো এটা সূত্ৰ সো এই তিনটা সূত্ৰ শিকি লবা মানে এইটোৰ পৰা এই দুটা ওলাইছে এটা শিকিলে তো বাকি দুটাও এনেকুৱা তোমালোকে মনত ৰাখিব পাৰিবা সো 6 নম্বৰৰ যেটো সূত্ৰ মই লিখিম এটো আমি এক্সাৰসাইজ 8.3 প্ৰায় সকলো কেইটা অংকত কৰিছো আৰু বৰ ইজি হয় সোৱা এটো কিতাপতো আছে দুনিয়াকে লিখা যে এনেকুৱা sin 90 degree minus theta equal cos theta so sin 90 degree minus theta equal cos theta তোমালোকে শিকিছা এতিয়া ইয়াক উলটাই দিও এনেকুৱা যে cos 90 degree minus theta equal sin theta মানে উলটা এবাৰ sin 90 degree minus theta equal cos theta আকৌ cos আনি লৈছো sin ৰ টাইত cos 90 degree minus theta equal sin theta সোৱা তোমালোকে মানে এনেকুৱা হ'ব যে sin ৰ বিপৰীতে cos আহিব আৰু cos ৰ বিপৰীতে sin আহি যাব এতিয়া sin cos গল তাৰ পিছত আহে tan theta সো tan ক আমি লিখিব পাৰিম এনেকুৱা tan 90 degree minus theta equal tan ৰ বিপৰীতে আহিব cot theta tan 90 degree minus theta equal cot theta আকৌ উলটাই দিম সোৱা cot 90 degree minus theta equal tan theta এটো তেনেকুৱা tan ৰ বিপৰীতে cot tan 90 degree minus theta equal cot theta আকৌ cot 90 degree minus theta equal tan theta এটো এনেকুৱা সোৱা tan
থিতাৰ বিপৰীতে cot থিতা থাকিব আকৌ cot থিতাৰ বিপৰীতে tan থিতা থাকিব তাৰ পিছত এতিয়া cot থিতাৰ পিছত আহে sec থিতা তেনেহলে sec থিতা sec থিতাক আমি এনেকৈ লিখিব পাৰিম sec 90 ডিগ্ৰী minus থিতা equal cosec থিতা মনত ৰাখিবা sec 90 ডিগ্ৰী minus থিতা equal cosec থিতা আকৌ তাক উলটাই দিম এইবোৰ যেনেকুৱা cosec 90 ডিগ্ৰী minus থিতা equal sec থিতা যেনেকুৱা এইবোৰ লিখিছিলো চোৱা secৰ বিপৰীতে cosec আহিব আকৌ cosecৰ বিপৰীতে sec আহিব মানে sec 90 ডিগ্ৰী minus থিতা equal cos থিতা হ'ব আকৌ cosec 90 ডিগ্ৰী minus থিতা equal sec থিতা হ'ব এইবোৰৰ লগত থিতা লগাই দিছো এনেকুৱা চোৱা ইয়াতে টোটাল 6টা মই নম্বৰ দি পেলাই লিখিছো 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ 4 নম্বৰ 5 আৰু 6 নম্বৰ এনেকুৱা টোটাল নম্বৰ দি পেলাই লিখিছো বা তোমালোকে যেনেকুৱা শিকা মই এনেকুৱা বুজাই দিছো তোমালোকে এনেকৈ শিকি লবা নম্বৰ ওয়াইজ এই সূত্ৰ সকলো কেইটা এক্সাৰসাইজ 8.4 ত লাগিব আৰু সূত্ৰবোৰ শিকি ললে তোমালোকে ভালদৰে বুজিব পাৰিবা এই এক্সাৰসাইজৰ কোৱেশ্চনবোৰ গতিকে তোমালোকে আগতে এই সূত্ৰবোৰ শিকি লবা আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা মই বুজোৱা এই সূত্ৰখিনি আৰু যদি তোমালোকে ভালদৰে বুজিছা আৰু ভিডিওটো ভাল লাগিছে তেনেহলে ভিডিওটো লাইক এণ্ড শ্বেয়াৰো কৰি দিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ